নমস্কার বন্ধু বান্ধৱীসকল, মই ঋতুপৰ্ণ ভূঞা, মোৰ হানমিহলি ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি এটা বাতৰিৰ কাৰণে গৈ আছোঁ চাংলাং, অৰুণাচলৰ চাংলাং জিলাৰ এডোখৰ ঠাইত, য'ত নেকি যিডোখৰ ঠাই আমাৰ অসমৰ মাৰ্ঘেৰিটা সংযুক্ত হোৱা এডোখৰ ঠাই বাতৰি কৰিবৰ কাৰণে গৈ আছোঁ, যিহেতু তাত ভূমিস্খলন হৈছে। আৰু এই যাত্ৰা পথৰ কিছু দৃশ্য আপোনালোকক দেখুৱাবৰ কাৰণে এই ব্লগটো বনাইছোঁ। কি সুন্দৰ এক প্ৰাকৃতিক পৰিৱেশৰ মাজেৰে আমি যে গৈ আছোঁ, সেই দৃশ্য আপোনালোকক দেখুৱাবৰ কাৰণে এই ব্লগটো বনাইছোঁ। আৰু যদি সেই স্থানত কিবা আৰু সুন্দৰ বস্তু চকুত পৰে, নিশ্চয় ভিডিঅ'ৰ জৰিয়তে দেখুৱাম। আৰু আপোনালোকেও এই পথেৰে আহিব পাৰে, বিভিন্ন চাবলগীয়া ঠাই, অৰুণাচলৰ বিভিন্ন ঠাইত আপোনালোকে যাব পাৰিব, লগতে অসমৰো মাৰ্ঘেৰিটাত থকা বিভিন্ন পৰ্যটনস্থলীসমূহ আপোনালোকে চাব পাৰিব। আৰু আজি মোৰ লগত গৈ আছে ভাইটি গৌৰৱ, তেওঁ গাড়ী চলাই আছে আৰু যথেষ্ট সচেতন হৈ গাড়ী চলাবলগীয়া হয় এনেকুৱা ৰাস্তাবোৰত। তেওঁ কৈ গৈ আছে মোক কাহিনীবোৰ শুনি শুনি, এনেদৰে আমি গৈ আছোঁ। আহি আহি এক ভয়ংকৰ স্থানত আহি উপস্থিত হ'লোহি, আৰু এক ভয়ংকৰ ঘটনা ইয়াত সংঘটিত হৈছে চাংলাঙত। যিহেতু মাৰ্ঘেৰিটা চাংলাং সংযোগী পথছোৱা ভূমিস্খলনৰ ফলত গোটেই পথটো বিধ্বস্ত হৈ পৰিছে। চাওক মোৰ পাছফালে আপোনালোকে দেখিছে কি ধৰণেৰে গোটেই ৰাস্তাটোৰ মাজভাগ লৈ গৈছে, সম্পূৰ্ণৰূপে ধ্বংস হৈছে। আৰু আপোনালোকক ৰাস্তাৰ আহি থাকোঁতে মনোমোহা দৃশ্যসমূহ দেখুৱালোঁ, যদিও বাতৰিৰ কাৰণে এই ঠাইত আহি উপস্থিত হৈছোঁহি। আৰু সম্পূৰ্ণৰূপে পথছোৱা এয়া চাওক আপোনালোকে মন কৰক কিদৰে খহি পৰিছে, আৰু নেৰানেপেৰাকৈ বৰষুণ দি থকাৰ ফলতে এই ঘটনা সংঘটিত হৈছে বুলি ইয়াৰ লোকসকলে কৈছে। কালি সংঘটিত হৈছে এই ঘটনা। আৰু চাৰিওফালে সুন্দৰ পৰিৱেশ, কিন্তু দুখন ৰাজ্যৰ লোকসকলে যোগাযোগৰ ক্ষেত্ৰত, যাতায়াতৰ ক্ষেত্ৰত বিভিন্ন সময়ত ব্যৱহাৰ কৰা এই মূল পথটো এতিয়া বিনষ্ট হৈ পৰিছে আৰু সম্পূৰ্ণৰূপে এয়া ধ্বংসৰ গৰাহত। আৰু আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে যিটো ঘটনা হৈছে সেয়া দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু যদি এই ভিডিঅ'টোৰ জৰিয়তে যদি আপোনালোকে শ্বেয়াৰ কৰে, নিশ্চয় অৰুণাচল প্ৰশাসনে সোনকালে গম পাব আৰু এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব। বাটপথ এনেও বহুখিনি ঠাইত কিন্তু খলা বোমা আছে, যথেষ্ট বেয়া হয়। এইখিনি ক্ষেত্ৰতো যদি মেৰামতিৰ ক্ষেত্ৰত তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰে, এটা সুন্দৰ কাম হ'ব। আৰু অতি শীঘ্ৰে যদি মেৰামতি কৰে তেতিয়াহে মানে দুয়োখন ৰাজ্যৰ লোকসকলে সুন্দৰভাৱে যাতায়াত অব্যাহত ৰাখিব পাৰিব। আজিৰ ভিডিঅ'টো ইয়াতে সামৰণি মাৰিছোঁ। ধন্যবাদ। জয় আই অসম।